এই ভিডিওটোত ক্লাছ নাইনৰ গণিতৰ ত্ৰয়োদশ অধ্যায় পৃষ্ঠকালী আৰু আয়তনৰ অনুশীলনী 13.3 কুৱেশ্যন নম্বৰ 5 পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে আৰু ইয়াৰ বেছিক ভিডিঅ' এটা মই দি দিছোঁ, তোমালোকে চাই ল'বা। ইয়াত যিবিলাক সূত্ৰ আছে সেই সূত্ৰকেইটা কেনেকৈ হৈছে সেইবিলাক মই উলিয়াই দিছোঁ, সেইটো চাই ল'বা। এতিয়া কুৱেশ্যনটো আছে, 8 মিটাৰ উচ্চতাৰ আৰু 6 মিটাৰ ভূমিব্যাসাৰৰ শংকু আকৃতিৰ তম্বু এটা নিৰ্মাণ কৰিবলৈ 3 মিটাৰ বহল ত্ৰিপাল কিমান দীঘৰ প্ৰয়োজন হ'ব। ধৰি লোৱা যে দাঁতিবোৰ চিলাই কৰোঁতে আৰু কটা মেলা কৰোঁতে লোকচান হোৱা অতিৰিক্ত ত্ৰিপালৰ পৰিমাণ 20 চেণ্টিমিটাৰ, অৰ্থাৎ আমাক ত্ৰিপাল এখনৰ পৰা শংকু এটা বনাইছে সেইটো কথা কোৱা হৈছে। ত্ৰিপালখনৰ তোমাৰ বহলটো দিছে, প্ৰস্থটো দিছে তোমাৰ 3 মিটাৰ, দিশটো আমাক উলিয়াব দিছে, বুজি পাইছা? আৰু শংকুটোৰো আমাক ডিটেইলছ অলপ দিয়াই আছে। শংকুটোৰ তোমাৰ উচ্চতা দিছে তোমাৰ 8 আৰু ব্যাসাৰ্ধ দিছে 6 মিটাৰ, বুজি পাইছা? ছ' আমি দিয়া থকাবিলাক লিখি ল'ম। আৰু ইয়াত মন কৰিবা, শেষত এটা কণ্ডিশ্যন দিছে যে দাঁতিবোৰ চিলাই কৰোঁতে আৰু কটা মেলা কৰোঁতে লোকচান হোৱা অতিৰিক্ত ত্ৰিপালৰ পৰিমাণ 20 চেণ্টিমিটাৰ, অৰ্থাৎ তোমাৰ শংকুটো চিলাওঁতে যিখন ত্ৰিপাল আছিলে সেই ত্ৰিপালৰ তোমাৰ 20 চেণ্টিমিটাৰ পেলনি গৈছে, সেইটো কথা কোৱা হৈছে। তোমাৰ এইখন যদি তোমালোকে ত্ৰিপাল বুলি ভাবি লোৱা, অৰিজিনেল যিখন একেবাৰে প্ৰথমতে অনা হৈছিল, সেই ত্ৰিপালৰ পৰা তোমাৰ কিছু অংশ পেলনিত গৈছে, এইখিনি পেলনিত গৈছে, এইখিনি তোমাৰ 20 চেণ্টিমিটাৰ বুলি ধৰি ল'ব পাৰা, বুজি পাইছা? ছ' প্ৰথমতে আমি দিয়া থকাবিলাক লিখি লওঁ। আৰু ইয়াত মন কৰিবা, তোমাৰ এই পেলনীয়া অংশখিনি বাদ দিয়াৰ পিছত এইখিনি যিখিনি আছে মই যিখিনি ডাৰ্ক কৰি দিছোঁ এইখিনি বাদ দিলে বাকী থকাখিনি, এইখিনিৰ পৰা তোমাৰ শংকুটো তৈয়াৰ কৰা হৈছে, অৰ্থাৎ এইখিনিৰ কালি সমান শংকুটোৰ বক্ৰপৃষ্ঠকালি। শংকুৰ বক্ৰপৃষ্ঠকালি কিয় কৈছোঁ বুজি পাইছা? শংকুটো প্ৰস্তুত কৰিবলৈ আমি বক্ৰপৃষ্ঠকালি উলিয়াম, কাৰণ শংকুটোৰ তলৰখিনিৰ কথা আমি ইয়াত উল্লেখ কৰা নাই, ছাইডৰখিনিৰ কথা উল্লেখ কৰিছোঁ, বক্ৰপৃষ্ঠকালি সেইকাৰণে ইয়াত উলিয়াব লাগিব। আশা কৰোঁ কোৱাখিনি বুজি পাইছা। এতিয়া প্ৰথমতে দিয়া থকাবিলাক লিখি লওঁ। দিয়া আছে শংকু আকৃতিৰ তম্বুৰ উচ্চতা 8 মিটাৰ আৰু ব্যাসাৰ্ধ 6 মিটাৰ, সেইটো আমাক দিয়া আছে। এতিয়া তম্বুৰ উচ্চতা পালোঁ, ব্যাসাৰ্ধ পালোঁ, আমি যদি তম্বুটোৰ তোমাৰ কালি উলিয়াব লাগে বক্ৰপৃষ্ঠকালি, তেতিয়াহ'লে আমাক নতি উচ্চতা লাগিব। ছ' নতি উচ্চতাটো ইয়াৰ পৰা উলিয়াই ল'ব লাগিব, এতেকে নতি উচ্চতা এলেৰে বুজায়, এল ইজ ইকুৱেল টু ৰুট অভাৰ 8² + r² 8 মানে হৈছে তোমাৰ 8 স্কুৱেৰ মানে 64, আৰু মানে হৈছে 6 হ'লে 36 হ'ব। ছ' 6 × 10 = 0 হাতে গ'লক, 6 × 3 = 9 = 10, 100, এইটো মানে তোমাৰ পাম ৰুট অভাৰ 100, অৰ্থাৎ ৰুট অভাৰ 100 মানে 10 হ'ব, বুজি পাইছা? অৰ্থাৎ আমি শংকুটোৰ নতি উচ্চতা পালোঁ 10 মিটাৰত হ'ব। আৰু তোমাৰ ত্ৰিপালৰ প্ৰস্থটো লিখি লোৱা তোমালোকে, আৰু ত্ৰিপালৰ প্ৰস্থ বি ইজ ইকুৱেল টু 3 মিটাৰ, বুজি পাইছা? এতিয়া আমি ত্ৰিপালৰ দিশটো ধৰি ল'ম, ত্ৰিপালৰ দিশটো এল বুলি ধৰি ল'ম, এই গোটেইখিনিক আমি এল বুলি ধৰিম, এইখিনি, বুজি পাইছা? এতিয়া সেইটো ধৰি ল'ম, আৰু ধৰাৰ আগতে এইখিনিও লিখি ল'ব পাৰিবা তোমালোকে, ইয়াতো দিয়া আছে যে দাঁতিবোৰ চিলাই কৰোঁতে এইখিনি লিখি থ'ব পাৰিবা, মই একেবাৰে লিখি দিওঁ বাৰু। আৰু ত্ৰিপালৰ প্ৰস্থ আৰু তোমাৰ শংকুটোৰ কটা মেলা কৰোঁতে লগা অতিৰিক্ত ত্ৰিপাল, সেইটো তোমাৰ দিছে 20 চেণ্টিমিটাৰ,
20 सेंटीमीटर तक तुम लोग मीटर कन्वर्ट कर थबा कारण बाकी ये सब मीटर आसे सो यू मीटर थम आम मीटर कन्वर्ट करें एशरे हरण कर लगे 20 एशरे हरण कर ले तुम 0.2 मीटर हम बुझी पासा सो शंकुट कटा मेला करते तुम 0.2 मीटर अतिरिक्त पेलनियत गई है सीट अर्थात आम जो यू गोटे तो एल बुली थरो एलर पर जो आम यू 0.2 मीटर तो बद दूसरे तुम यह पा जी आम यह तुम शंकु तो बनवा सो इत जो आम त्रिपाल कल समान शंकुर कल लिखो त्रिपाल कल कहारे यह अंशर कल जीख डाक बद दु लगे बद दी पे यह अंशर कल तुम यू शंकुर समान हम बुझी पासा गोटेखे जो धरो तुम निमिल कारण गोटेख यह पेलनीत गई से पेलनीत जो आम बद दु लगे सो धरा हल आम थम जो त्रिपाल दिख एल त्रिपाल दिख इज इकुअल टू एल त्रिपाल दिखटूक एल बुली थल एल मानने गोटेखे लेंथ तो सो एटे प्रश्न मते अकॉर्डिंग टू क्वेश्चन प्रश्न मते आम पाई त्रिपाल काली इज इकुअल टू शंकुर बक्रपृष्ठ काली यू इंग्राजीत लिखी दिल सी एस ए कप सार्फेस एरिया इतना त्रिपाल काली तो हम तुम दिख पूरण प्रस्त इतना त्रिपाल दिख तो चुना त्रिपाल दिख तो मैं तुम लोग कल गोटे आम एल तो दिख मानने एल तो धरी ललो आम एल तो गोटेखे कि गोटेखे नागे आम लगे तुम यह यह कारण यह अंश पेलनीत गई से और आम गम पाई ये तुम 0.2 मीटर अर्थात एलर पर जो 0.2 मीटर तो वियोग कर दूँ तुम यह पाई जा जीखि आम विचार यह अंश पाई जा सो दिख तो तुम एल माइनास 0.2 इंटू प्रस्त तो 3 मीटर दिया है सो दिख पूरण प्रस्त दिख से तुम एल कैपिटल एल माइनास 0.2 प्रस्त तो हम 3 इंटू 3 इज इकुअल टू शंकुर सी एस ए शंकुर सी एस ए सूत्र पाई आर एल बक्रपृष्ठकाली सूत्र और इतना त्रिपाल दिख तो कैपिटल एलेरे बुझाई कारण नटी उच्चता स्मल एल तो आम यूज कर इम्प्लाइज एल माइनास 0.2 इंटू 3 इज इकुअल टू पाई मानने तुम 3.14 आम क्वेश्चन तो थोड़ी दी से पायर तो 3.14 व्यवहार कर दी आर माना तुम इतना लिखी 6 मीटर और एल मानने आम पाई 10 बुझी पासा इम्प्लाइज एल माइनास 0.2 इज इकुअल टू 3 तो इतना पूरा नई इफाले हरण हो जा सो और 3.14 लोग 10 तो पूरण कर दिया 31.4 हो जा दशमिक एट तुम यह इंटू 6 इतना तीन छय हरण कर ले दुबार जा 31.4 पूरण कर दिया दूटा इम्प्लाइज एल माइनास 0.2 इज इकुअल टू ये दूटा पूरण कर ले 4 गुण 8 2 गुण 2 2 3 गुण 6 और दशमिक तो इतना हम सो इम्प्लाइज एल इज इकुअल टू यू माइनास आज से प्लास हो जा 62.8 + 0.2 इम्प्लाइज एल इज इकुअल टू तो आठ दुए 10 शून्य सो 63 मीटर हम बुझी पासा शेषर एट लाइन लिखी दिबा जे तुम निर्णय त्रिपाल दिख 63 मीटर ये इतना आम चम 6 नम्बर क्वेश्चन तो दिया से एटा शंकु आकृतिर समाधिर नटी उच्चता और भूमिर व्यास क्रमे 25 मीटर और 14 मीटर प्रति 100 वर्ग मीटर 210 टकाको इयार बक्रपृष्ठत चूनखना खरच निर्णय करा एतिया आमार शंकुर डिटेल्स तो दिया आछे मैं जास्ट नर्मेली आंकि लैछो इयार बेग दिछे तुम्हार 14 मीटर तार पिछत तुम्हार नटी उच्चता दिछे 25 मीटर नटी उच्चता आरु बेग क्रमे 25 आरु 14 मीटर बुझी पाइछा सो एतिया आमाक कैछे प्रति 100 वर्ग मीटर 210 टकाको
ইয়াত বক্র বিস্তর চূণ সনা খরচ নির্ণয় করা। সো এইখানে ডিটেলসে আমি বক্র বিস্তর কালিটি উলিয়াই লব লাগিব। বক্র বিস্তর কালি উলিয়ার পিছত আমি সেইটা উলিয়াই দিব পাৰিম। প্রথমতে দিয়া থাকাবিলাক লিখি লো, দিয়া আছে কিভেন তোমার শঙ্কুর নতি উচ্চতা, শঙ্কুর নতি উচ্চতা এল ইজ ইকুয়াল টু 25 মিটার, আর ব্যাস ব্যাসটো তোমার 14 মিটার। ব্যাসটো যদি 14 মিটার হয় ব্যাসার্ধ আমি উলিয়াব পাৰিম, ব্যাসার্ধ আর ইজ ইকুয়াল টু 7 মিটার। বুঝি পাইছা? এতিয়া এটাকে শঙ্কুর বক্রবিষ্টকালী সি এস এ বলে দিল, পাই আর এল, সো পায়ের মান হয়েছে 22/7, আর মানে হয়েছে তোমার 7, এই পালো আমি ব্যাসার্ধ 7, আর এল মানে 25। এটা 7 7 ক্যানসেল গল, 22 আর 25 থাকলে 25 দ্বিগুণ 50, শূন্য হাতে গল 5, 25 দ্বিগুণ তোমার 50 50 5 55, 550 মিটার স্কোয়ার হব। এটি তোমার শঙ্কুর বক্রপৃষ্ঠকালী, অর্থাৎ এই শঙ্কুটো তোমার 550 বর্গমিটার থাকিব। বুঝি পাইছা? এটা এই 550 বর্গমিটারত এই পৃষ্ঠখানিত তোমার চূণ খানিব লাগিব। চূণ খানিলে 100 বর্গমিটারত খরচ হয়েছে 210 টাকা। বুঝি পাইছা? 210 টাকা হলে 550 বর্গমিটারের খরচটা আমি উলিয়াই দিব লাগিব। আকো এগেইন 100 বর্গমিটারত চূণ সনার খরচ সেটি তোমার 210 টাকা। 100 বর্গমিটারত যদি 210 টাকা হয়, 1 বর্গমিটারত হব, 1 বর্গমিটারত চূণ সনার খরচ ইজ ইকুয়াল টু 210/100 টাকা। বুঝি পাইছা? এতিয়া আমাক 1 বর্গমিটারত নালাগে, আমাক লাগে 550 বর্গমিটারত। সো এটাকে 550 বর্গমিটারত চূণ খনার খরচ ইজ ইকুয়াল টু 550 ইন্টু 210/100। ইয়াত শূন্য এটা কেনসেল, ইয়ার লগতো দুটা শূন্য দুটা কেনসেল হয়ে যাব। সো 55 আর 21 থাকিলে, সো 55 ইন্টু 1 55 হাতে গেল 5, 55 ইন্টু 2 110 হব, সো 115 হয়ে যাব ইমান টাকা। বুঝি পাইছা? এইটি তোমার 100 বর্গমিটারত চূণসনা খরচ দিছে 210 টাকা। সো মই একরটো উলিয়াই লৈছো, তোমালোকে যদি বুঝি পোৱা তেতিয়াহলে এই লাইনটো লিখিব নালাগে, তোমালোকে লিখি দিবা 100 বর্গমিটারত চূণৰ সনাৰ খরচ 210 টাকা, এটাকে 550 বর্গমিটারত চূণসনাৰ খরচ, সো 550 ইন্টু এইটো পূরণ কৰি দিবা। সেইখিনিয়ে। আশা কৰোঁ ভিডিওটো চাই ভালদৰে বুজি পাইছা। যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি দিবা। থেংক ইউ।